এই ভিডিওটোত মানুহৰ চকু আৰু বাৰেবৰণীয় পৃথিৱী চেপ্টাৰৰ কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন আছে সেই ইম্পৰ্টেণ্ট কুৱেশ্যনকেইটা মই তোমালোকৰ লগত আজি শ্বেয়াৰ কৰিম। শেহত মই কুৱেশ্যন বেংকৰ পৰা কিছুমান কুৱেশ্যন দেখাই দিম, সেইবিলাক ছল্ভ কৰিবা, যদি নোৱাৰা মোক কমেণ্ট কৰিবা, মই তোমালোকক হোৱাটছএপৰ যোগেদি পঠাই দিম। এতিয়া ফাৰ্ষ্টত তুমি যিকোনো চেপ্টাৰৰ কিমান মাৰ্কছ থাকিব সেইটো জানি ল'বা। দেই এইটো চেপ্টাৰত টোটেল নম্বৰ থাকিব 5 মাৰ্কছ। 1 মাৰ্কৰ 2টা কুৱেশ্যন থাকিব, আকৌ 1 মাৰ্কৰ 2টা কুৱেশ্যন, 2 মাৰ্কৰ 1টা কুৱেশ্যন, টোটেল নম্বৰ থাকিব 5। এতিয়া তোমালোক বেছিকেলি এইটো চেপ্টাৰত 1 মাৰ্কৰ কুৱেশ্যনৰ ওপৰত বেছি গুৰুত্ব দিবা, 2 মাৰ্কৰ 1টা কুৱেশ্যন আহিব দেই, আৰু 1 মাৰ্কৰ 2টা, 1 মাৰ্কৰ 1টা, 3টা 1 মাৰ্কৰ থাকিব আৰু 2 মাৰ্কৰ 1টা থাকিব। সেইকাৰণে তোমালোক বেছিকেলি 1 মাৰ্কৰ কুৱেশ্যনৰ ওপৰত বেছি গুৰুত্ব দিবা। এতিয়া তোমালোক কিতাপটো বাহিৰ কৰি লোৱা আৰু কি কি ইম্পৰ্টেণ্ট কুৱেশ্যন মই দেখাই দিওঁ সেইবিলাক টিক চিন মাৰি ল'বা দেই। এতিয়া চোৱা প্ৰথম পৃষ্ঠাত তোমালোক এইটো চাবা, এইটো ইম্পৰ্টেণ্ট। অক্ষী গোলকটো মোটামুটিভাৱে গোলাকাৰ, ইয়াৰ ব্যাস প্ৰায় 2.3 চেণ্টিমিটাৰ। এইটো এম চি কিউ কুৱেশ্যন আহিব, এনেকৈ কুৱেশ্যন দিব তোমালোকৰ, অক্ষী গোলকটো মোটামুটিভাৱে গোলকৰ ব্যাস, ইয়াৰ ব্যাস হ'ল প্ৰায় 2.3 চেণ্টিমিটাৰ, প্ৰায় 2.5 চেণ্টিমিটাৰ, প্ৰায় 2.8 চেণ্টিমিটাৰ ওপৰৰ এটা নহয়। এম চি কিউ দিব, শুদ্ধ উত্তৰ হ'ব প্ৰায় 2.3 চেণ্টিমিটাৰ। তাৰপিছত তোমালোক নেক্সট 188 পৃষ্ঠা হা, 188 পৃষ্ঠাৰ এইটো চাবা দেই। সুস্থ চকুৰ বাবে দূৰবিন্দু অসীমত থাকে, তোমালোকক কুৱেশ্যন দিব পাৰে সুস্থ চকুৰ বাবে দূৰবিন্দু ক'ত অৱস্থিত, তোমালোক লিখিবা যে সুস্থ চকুৰ বাবে দূৰবিন্দু অসীমত অৱস্থিত। আৰু ইয়াত 1 মাৰ্কৰ কুৱেশ্যন আছে, সেইবিলাক কোনোহলিমিত দিয়া আছে, সেইকাৰণে মই কৈ নাযাওঁ। তাৰপিছত তোমালোক 189 পৃষ্ঠা বাহিৰ কৰা, 189 পৃষ্ঠাত এইটো কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, 2 মাৰ্কৰ। দৃষ্টিৰ বাবে আমাক এটাৰ পৰিৱৰ্তে 2টা চকুৰ প্ৰয়োজন কিয়, এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। তাৰপিছত নেক্সট চাবা তোমালোক এইটো, দৃষ্টিৰ প্ৰতিহৰণমূলক বিকাৰ প্ৰধানকৈ 3বিধ, তোমালোকক কুৱেশ্যন দিব দৃষ্টিৰ প্ৰতিহৰণমূলক বিকাৰ প্ৰধানকৈ কেইবিধ আৰু কি কি, তোমালোক লিখিবা যে 3বিধ। 1 নংটো হ'ব মায়াপিয়া বা নিকট দৃষ্টিগ্ৰস্ততা, 2 নংটো হ'ব হাইপাৰমেট্ৰপিয়া বা দূৰদৃষ্টিগ্ৰস্ততা, 3 নংটো হ'ব পেজবায়াপিয়া বা জৰাদৃষ্টি। হ'ল, এতিয়া মই আৰু এটা কথা কৈ থৈ দিওঁ তোমালোকক, মায়াপিয়া, হাইপাৰমেট্ৰপিয়া আৰু পেজবায়াপিয়া এই 3টাৰ পৰা এটা 100% চিউৰ আহিব দেই। তোমালোকক এনেকৈ কুৱেশ্যন দিব, মায়াপিয়া কাক বোলে, মায়াপিয়া বিকাৰ হ'লে কেনেধৰণৰ লেন্স ব্যৱহাৰ কৰিম প্ৰতিকাৰৰ কাৰণে। আকৌ এনে এইটো কুৱেশ্যন দিব পাৰে যে হাইপাৰমেট্ৰপিয়া কাক বোলে, হাইপাৰমেট্ৰপিয়া বিকাৰ হ'লে কেনেধৰণৰ লেন্স ব্যৱহাৰ কৰিম বা কেনেধৰণৰ চশমা আমি ব্যৱহাৰ কৰিম প্ৰতিকাৰৰ কাৰণে। বা পেজবায়াপিয়া দিব, পেজবায়াপিয়াটো এইটো আহিছিল দেই এইবাৰ, পেজবায়াপিয়া কাক বোলে বা জৰাদৃষ্টি কাক বোলে, এই বিকাৰ হ'লে কেনেধৰণৰ লেন্স আমি ব্যৱহাৰ কৰিম প্ৰতিকাৰৰ কাৰণে, বা এই বিকাৰ হ'লে কেনেধৰণৰ চশমা ব্যৱহাৰ কৰিম এইটো দিব। তাৰপিছত তোমালোক এইটো শিকিবা দেই, মায়াপিক চকুৰ দূৰবিন্দু, মায়াপিক চকু, মায়াপিয়াৰ সংশোধন, এইটো পৰীক্ষাত আহে। তোমালোকক কুৱেশ্যন এনেকৈ দিয়া, মায়াপিয়াৰ সংশোধন দেখুৱাই ৰশ্মি চিত্ৰাংকন কৰা, এতিয়া 3টা আঁকিব লাগিব। তাৰপিছত এইটো চাবা, মায়াপিয়া বা নিকট দৃষ্টিগ্ৰস্ততা ব্যক্তিৰ দূৰবিন্দু ক'ত অৱস্থিত, অসীমতকৈ ওচৰত থাকে, এইটো তোমালোক 1 মাৰ্কৰ কাৰণে কুৱেশ্যনটো চাই থবা। তাৰপিছত নেক্সট আহা 190 পৃষ্ঠা, 190 পৃষ্ঠাৰ এইটো চাবা, হাইপাৰমেট্ৰপিয়া বা দূৰদৃষ্টিগ্ৰস্ততা কাক বোলে, এই বিকাৰ হ'লে কেনেধৰণৰ লেন্সৰ চশমা ব্যৱহাৰ কৰিম প্ৰতিকাৰৰ কাৰণে। তাৰপিছত এইটো চাবা, হাইপাৰমেট্ৰপিয়া বা দূৰদৃষ্টিগ্ৰস্ততা বিকাৰ থকা ব্যক্তিজনৰ নিকটবিন্দু ক'ত অৱস্থিত, এইটো লিখিবা, নিকটবিন্দু চকুৰ পৰা স্বাভাৱিক দূৰত্ব 25 চেণ্টিমিটাৰতকৈ অধিক দূৰত্বত অৱস্থিত হয়। তাৰপিছত এইটো চিত্ৰ শিকিবা যে তোমালোকক কুৱেশ্যন দিব, হাইপাৰমেট্ৰপিয়া চকুৰ ৰশ্মি চিত্ৰ অংকন কৰা বা হাইপাৰমেট্ৰপিয়া থকা বিকাৰ ব্যক্তিৰ চকুৰ সংশোধন দেখুৱাই ৰশ্মি চিত্ৰ অংকন কৰা, এনেকৈ কুৱেশ্যন দিব। তাৰপিছত এইটো চাবা তোমালোক, পেজবায়পিয়া কাক বোলে, পেজবায়পিয়া বিকাৰ হ'লে কেনেধৰণৰ লেন্সৰ চশমা ব্যৱহাৰ কৰিম এইটো চাবা দেই। তাৰপিছত তোমালোক লাষ্টত প্ৰশ্নলিত 4টা কুৱেশ্যন আছে, 1, 2, 3, 4, 4টা ইম্পৰ্টেণ্ট, কিয়নো এইবিলাক 1 মাৰ্কৰ কুৱেশ্যন হয়, ভালকৈ চাবা। তাৰপিছত তোমালোক আহা 192 পৃষ্ঠা, 192 পৃষ্ঠা এটা প্ৰিজমৰ চিত্ৰ আছে, এইটো চিত্ৰ
এই চিত্রটোৰ কুৱেশ্যন আহে কি কুৱেশ্যন হয় মই তোমালোকক কৈ দিছোঁ দেই তোমালোক শুনি লোৱা কুৱেশ্যনটো হ'ব ত্ৰিভুজাকাৰ গ্লাছ প্ৰিজমৰ মাজেদি পোহৰৰ প্ৰতিহৰণৰ সময়ত উৎপন্ন হোৱা বিচ্যুতি কোন আঁকা এইটো কুৱেশ্যন হ'ব কুৱেশ্যন বেংকত দিয়া আছে দেই ইয়াত চাই লোৱা এবাৰ তোমালোক এইটো কুৱেশ্যনটো ছেভেন নং কুৱেশ্যনটো ত্ৰিভুজাকাৰ গ্লাছ প্ৰিজমৰ মাজেদি পোহৰৰ প্ৰতিহৰণৰ সময়ত উৎপন্ন হোৱা বিচ্যুতি কোন আঁকা এইটো 2017ত আহিছিল এইটো চাবা এইবাৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন তাৰপিছত তোমালোক 193 পৃষ্ঠা হাতে 193 পৃষ্ঠা ওৱান মাৰ্কৰ কুৱেশ্যন আছে কেইটামান বৰ্ণালী কাক বোলে এইটো চাবা বিচ্ছুৰণ কাক বোলে এইটো চাবা তাৰপিছত এইটো আহিছিল এইবাৰ তথাপিও এবাৰ চাই থবা দেই সূৰ্যৰ পোহৰৰ বৰ্ণালী পাবলৈ প্ৰিজমৰ ব্যৱহাৰ কৰা প্ৰথম ব্যক্তিজনৰ নাম কি ছাৰ আইজাক নিউটন তাৰপিছত তোমালোক এইটো চিত্ৰ ভালকৈ চাবা দেই এইটো চিত্ৰ আহিছিল পৰীক্ষাত প্ৰিজমৰ দ্বাৰা বগা পোহৰৰ বিচ্ছুৰণ এইটো ভালকৈ চাবা তাৰপিছত নেক্সট আহ তোমালোক 194 পৃষ্ঠা 194 পৃষ্ঠা এইটো কুৱেশ্যন ভালকৈ চাবা ৰামধেনু কি ৰামধেনু কেনেকৈ সৃষ্টি হয় আৰু এটা কুৱেশ্যন আহে ৰামধেনুৰ পৰা বৰষুণৰ পাছত আমি ৰামধেনু কিয় দেখোঁ এইটো 2015ত আহিছিল মই তোমালোকক কুৱেশ্যন বেংকৰ পৰা দেখাই দিছোঁ দেই এইটো চোৱা থ্ৰী নং কুৱেশ্যনটো বৰষুণৰ পাছত আমি ৰামধেনু কিয় দেখোঁ এইটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে টু মাৰ্কছৰ কুৱেশ্যন তাৰপিছত তোমালোক এইটো চাবা এইটো আহিছিল ৰামধেনু সদায় সূৰ্যৰ বিপৰীত দিশত সৃষ্টি হয় কুৱেশ্যনটো দিছিল ৰামধেনু সদায় কাৰ বিপৰীত দিশত সৃষ্টি হয় সূৰ্যৰ বিপৰীত দিশত সৃষ্টি হয় তাৰপিছত নেক্সট আহ তোমালোক 195 পৃষ্ঠা 195 পৃষ্ঠাৰ পৰা এক মাৰ্কৰ কুৱেশ্যন এইটো চাবা এম চি কিউ কুৱেশ্যন প্ৰকৃত সূৰ্যাস্ত আৰু আপাত সূৰ্যাস্তৰ মাজৰ সময়ৰ পাৰ্থক্য কিমান মিনিট প্ৰায় 2 মিনিট এইটো ভালকৈ চাবা তাৰপিছত ওৱান মাৰ্কৰ কুৱেশ্যন এইটো আহিব দেই টিণ্ডেল পৰিঘটনা কাক বোলে তাৰপিছত আহ তোমালোক 196 পৃষ্ঠা এইটো ভালকৈ চাবা এইটো ইমান ইম্পৰ্টেণ্ট নাই তথাপি এবাৰ চাবা দেই ৰঙা পোহৰৰ তৰংগ দৈৰ্ঘ্য নীলা পোহৰতকৈ 1.8 গুণ বেছি এইটো এম চি কিউ চাবা এইটো মষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে বিপদ সংকেত দিয়া পোহৰৰ ৰং কি হয় ৰঙা তাৰপিছত তোমালোক টু মাৰ্কৰ কুৱেশ্যন এটা এইটো চাবা দেই কলয়ডীয় দ্ৰৱণত পোহৰৰ বিক্ষিপ্তকৰণ পৰ্যবেক্ষণৰ সঁজুলি চিত্ৰ আঁকি দেখুওৱা এইটো আঁকাহে দেই টু মাৰ্কৰ কাৰণে আহিছিল পৰীক্ষাত তাৰপিছত চাবা তোমালোক 197 পৃষ্ঠা অনুশীলনী কুৱেশ্যন এইবিলাক এম চি কিউ কুৱেশ্যন তোমালোক চাই থবা এক নংটো চাবা এম চি কিউ দুই নংটো চাবা তাৰপিছত আহা তোমালোক 198 পৃষ্ঠা 198 পৃষ্ঠা থ্ৰী নং কুৱেশ্যনটো চাবা ভালকৈ ফ'ৰ নং কুৱেশ্যনটো চাবা ওৱান মাৰ্কৰ আকৌ ছিক্স নং কুৱেশ্যনটো চাবা তাৰপিছত তোমালোক 10 আৰু 12 এইকেইটা কুৱেশ্যন চালে যথেষ্ট এতিয়া মই কুৱেশ্যন বেংকৰ পৰা কিছুমান কুৱেশ্যন দেখাই দিম কি কুৱেশ্যন আহিছিল সেইকেইটা তাৰে ভিতৰত কি কি ইম্পৰ্টেণ্ট আছে মই দেখাই দিম দেই এইটোতো মই আগতেই ক'লোঁ নিয়মীয়া দৃষ্টি সদ্য প্ৰাপ্তবয়স্কৰ বাবে স্পষ্টকৈ দেখা ন্যূনতম দূৰত্ব হ'ল কিমান এইটো কুৱেশ্যন অনুশীলনীৰ পৰা আহিছে দেই এইটো চোৱা মই অনুশীলনী এইটো কুৱেশ্যন আহিছে থ্ৰী নং কুৱেশ্যনটো মই আগতেই দেখালোঁ তাৰপিছত চকুৰ কি অংগৰ ক্ৰিয়াৰ বাবে চকুৰ লেন্সৰ ফ'কাছ দৈৰ্ঘ্য পৰিৱৰ্তন হয় এইটো চিলিয়াৰি হ'ব এইটো মই দেখালোঁ আগতেই ফ'ৰ নংটো তাৰপিছত এইটো চোৱা থ্ৰী নংটো ইম্পৰ্টেণ্ট বৰষুণৰ পাছত আমি ৰামধেনু কিয় দেখোঁ এইটো মষ্ট ইম্পৰ্টেণ্ট তাৰপিছত ফাইভ নংটো চাবা চিত্ৰ অংকন কৰি দেখুওৱাৰ যে বগা পোহৰ ৰশ্মিগুচ্ছ বিচ্ছুৰিত নোহোৱাকৈ দুটা প্ৰিজমৰ মাজেদি পাৰ হৈ যাব পাৰে এইটো তুমি চিত্ৰ আঁকিব লাগিব তাৰপিছত চাবা ছেভেন নং কুৱেশ্যনটো ত্ৰিভুজাকাৰ গ্লাছ প্ৰিজমৰ মাজেদি পোহৰৰ প্ৰতিহৰণৰ সময়ত উৎপন্ন হোৱা বিচ্যুতি কোন আঁকা এইটো 2017ত আহিছিল তাৰপিছত তোমালোক চাবা এইটো এক নং কুৱেশ্যনটো চাবা দেই এজন মানুহে দৃষ্টিৰ বিকাৰৰ প্ৰতিকাৰ হিচাপে প্লাছ 1.5 ডাইপ্টাৰ ক্ষমতাৰ লেন্স ব্যৱহাৰ কৰিবলগীয়া হৈছে 1, 2, 3 তিনিটা কুৱেশ্যন দিছে এই তিনিটা কুৱেশ্যন ছল্ভ কৰিব লাগে তোমালোকক দুটা কুৱেশ্যন দি দিব পাৰে 1 আৰু 2 দি 2 মাৰ্কছৰ এইটো কুৱেশ্যন আহিব পাৰে দেই ভালকৈ চাবা তাৰপিছত থ্ৰী নং কুৱেশ্যনটো চাবা টিণ্ডেল পৰিঘটনাকে এইটোতো মই আগতেই ক'লোঁ তাৰপিছত এইটো বগা পোহৰ অতি সূক্ষ্ম কণা থকা মাধ্যমৰ মাজেদি পাৰ হৈ গ'লে কোন তৰংগ দৈৰ্ঘ্যৰ পোহৰ আটাইতকৈ বেছি বিক্ষিপ্ত হ'ব উল্লেখ কৰা এইটো 2017ত আহিছিল ভালকৈ চাবা তাৰপিছত তোমালোক লাষ্ট চাবা এইটো বগা পোহৰৰ বিচ্ছুৰণ মানে কি বুজা প্ৰিজমৰ দ্বাৰা বগা পোহৰৰ বিচ্ছুৰণৰ ৰশ্মি চিত্ৰ অংকন কৰা এইটো 2020ত আহিছিল এইকেইটা কুৱেশ্যন ভালকৈ চাবা দেই যদি তোমালোক কিবা কুৱেশ্যন নোৱাৰা মোক কমেণ্ট কৰা
मैं तुम लोग व्हाट्सएप जोगेद पठाई दूम। थैंक यू वाचिंग द वीडियो।